নমস্কাৰ, অসমীয়া পাকঘপা আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ৰেচিপি এটা লৈ আহিছোঁ, পিঠা ৰেচিপি। কিন্তু সেই ৰেচিপিটো যোৱাৰ আগতে আপোনালোকক মই কেইটামান কথা কওঁ আৰু কেইটামান বস্তু দেখুৱাম। আজি এই মহামাৰীৰ পৰা আতংকিত নহৈ নিজে আমি সচেতন হোৱাটো বেছি জৰুৰী, আৰু মাতৃসকলে আমি বিশেষকৈ ইয়াৰ আগভাগ ল'ব লাগিব, আৰু ল'ৰা ছোৱালীবিলাকক সেইবোৰ যোগাৰ কৰি আমি খুৱাব লাগিব। আহকচোন বাৰু, মই কি কিনো আজি ৰাতিপুৱাৰ পৰা খালোঁ আৰু মই ৰাতিপুৱা কি ব্যৱহাৰ কৰোঁ তাকে চাওক আহকচোন। এয়া মই হালধি ৰাতিপুৱা চকল চকল কেনেকৈ কাটি থৈ দিওঁ, ডাইনিঙত এনেকৈ চকল চকল কাটি থৈ দিওঁ, আৰু ইয়াৰ মানিমুনি মই বিচাৰি থৈ দিওঁ। এনেকৈ মুখ ধুই দি সকলোৱে খায়, ঘৰৰ ময়ো খাওঁ নিজেই, ঘৰৰ ল'ৰা দুটাকো খুৱাওঁ, ঘৰৰ মানুহকো খুৱাওঁ। এয়া তুলসী পাত আপোনালোকে মৌ জোলৰ সৈতে খুৱাই থাকিব পাৰে। এয়া এই ভাইৰাছটোৰ কাৰণে এইবোৰ সদায় গাটো গৰম কৰি ৰাখিব লাগে, তেতিয়া আক্ৰমণ নকৰে। আমি সদায় নিজে সচেতন হোৱাটো বেছি ভাল হয়। মাকসকলে সদায় এইবোৰ বিচাৰি আনি খুৱাব লাগিব, ল'ৰা ছোৱালীবিলাকে ক'ত বিচাৰি পাব, সিহঁতে এইটো খাবলৈ মন নকৰে। চেষ্টা কৰিব লাগিব, আমি মাকবিলাক সদায় সচেতন হৈ থাকিব লাগিব, তেতিয়াহে এইটো বেমাৰৰ পৰা আমি হাত সাৰি থাকিব পাৰিম। আৰু ইয়াৰ হাত ধুব লাগে, ইয়াৰ ডেটলেদি হাত ধুব লাগে। এলোভেৰা জেল ইয়াৰো এণ্টিছেপ্টিক হয়। এইটো এলোভেৰা জেলৰ সৈতে আপোনালোকে হাত ধুব, হাতত ইয়াত মোহাৰি দিলেই হ'ল। ইয়াৰ এইটো তেল হৈছে, এইটো তেল গাত ঘঁহি থাকিব, এইটো তেল গাত ঘঁহিলে গাটো গৰম হৈ থাকে। আৰু এই ডেটলেদি হাত ধুব, সদায় একদম এনেকৈ এনেকৈ গা হাত ধুব, এনেকৈ এনেকৈ ধুব, সদায় ল'ৰা ছোৱালীকো হাত ধুৱাব। আৰু মই ইয়াৰ কাৰণে মই সচেতন, এতিয়া দেখিছে নহয় কেনেকুৱা পৰিস্থিতি হৈছে। এতিয়া যি কি নহওক, এতিয়া বাৰু মই মোৰ ৰেচিপিটোৰ মাজলৈ যাওঁ, আহকচোন বাৰু। এয়া মই কোমল চাউলৰ পিঠাগুড়ি লৈছোঁ। এইখিনি ইয়াতে মই নিমখ দিছোঁ, অকল নিমখহে দিম, ইয়াত মই চেনিত নিদিওঁ। এতিয়া এইখিনি অকণ মিহলাই ল'ম। এতিয়া অলপ অলপকৈ পানী দিম, তো পানী দিম। অলপ অলপকৈ এনেকৈ পানী দিম। এইখিনি এনেকৈ মাৰি মাৰি একদম এনেকৈ খুব ফেনেকিব লাগিব। এইখিনি মোৰ মৰা হৈ গৈছে, এইখিনি পিঠাগুড়িখিনি। এইটো চচ মই ইয়াত পানী নিমখ বঢ়াই দিলোঁ। এই পানীখিনি উতল অহালে ভাত চাব লাগিব। এতিয়া মই অকণমান কাৰণে ঢাকি দিছোঁ, এতিয়া মই অকণ সময় কাৰণে ঢাকি থৈ দিলোঁ। এতিয়া পিঠাগুড়িখিনি অকণ আকৌ মাৰি লৈছোঁ। এইখিনি যিমান মাৰিব পিঠাটো সিমানেই কোমল হ'ব। এতিয়া মই বনাবলৈ আৰম্ভ কৰোঁ। এচালো এনেকৈ এনেকৈ মই পিঠাখিনি বনাই যাম। কেনেকৈ দেখিছে নহয়, এনেকৈ এনেকৈ মই পিঠাখিনি বনাই যাম। ডাঙৰো কৰিব পাৰি, সৰুও কৰিব পাৰি। এই পিঠাটো আমাৰ পূজাত তাত ব্যৱহাৰ কৰা হয়, সবাহত এইটো পূজা, আমাৰ পূজাত এই পিঠাটো বনাই আমাৰ ভকতসকলক খুওৱা হয়। এইটো দেখিছে নহয়, দেখিছে ইয়াৰ অকল মই নিমখ দিয়ে বনাইছোঁ। ইয়াৰ সৰু ডাঙৰ কৰিব পাৰি। এইটো পানীখিনি উতলি আছে, ইয়াতে মই পিঠাখিনি দি দিছোঁ। এই পিঠাখিনি দিয়াৰ লগতে তললৈ গুচি যাব, এয়া দেখিছে নহয়।
tegisen hoy ya tolale gusi gusi ya itu tolale gusi gusi ya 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 tegis ya dia logat tolale gusi gol aru ya pita tu honte jetia amar hija ketia gom pam jetia pita tu hiji upole uthi ahibo tetia e pita tu hoa boli janim aru pita tu ya dia semua etia ebla banai koi kha ga bahia bostu khaboi na lage esa ঘৰুৱা খালি চাউল কোমল খালি চাউল হলে আপোনালোকে বড়া চাউলও মিক্স দি পেলাই এটো পিঠা বনাব পাৰে এটা মই কোমল চাউলে বনাইছো এয়া দেখিছে নহয় এখিনি তললে গুছি গ আৰু মই এটা ঢাকনাখন দি দিম এখিনি হিজা লাগে ওপৰলে উঠি আহিব যেতিয়া তেতিয়া মই এখিনি কাহি থৈ দিম এবাৰ মই এতে এনে ধৰণে লৰাই দিছো এটো কুকাৰ বনাব নহয় এটো সদায় সসপেনত বনাব লাগে পিঠাটো সসত বনালে তেতিয়া ৰাণীয়ে সসত বনালে নহলে এনেকে ঢাকনা দি দিলে ঢাকনাখন উলঙাই দিব লাগে অলপ সময় পাছত উতল অহাৰ পাছত ঢাকনাখন উঠাই দিব লাগে আৰু মাজে মাজে এনে ধৰণে লৰাই থাকিব লাগে এতিয়াও মোৰ পিঠাখিনি হোৱা নাই আৰু লাগিব অলপ সময় ওপৰলৈ উঠি আহিলেহে জানিম পিঠাটো উঠি আহিছে এতিয়া এনে ধৰণে উতল আহি থাকিলে তেতিয়া ওপৰলৈ পিঠাটো উঠি আহিব হৈ গ'লে এয়া পিঠাখিনি হৈ গ'ল দেখিছে ধুনীয়া হৈছে সিজি গৈছে এতিয়া মই এই কড়াইটো ধুনীয়াকৈ ধুই আনিছোঁ বাহিৰত মই এয়া ইয়াতে মই কাঢ়ি দিম পানীখিনি যাব কাৰণে আপোনালোকে এনেধৰণে খাবচোন আৰু বাহিৰতো এতিয়া বস্তু খাব নোৱাৰা হৈছে ল'ৰা ছোৱালীবিলাকে থলুৱা পিঠাবোৰ খোৱাব এয়া এইবোৰ পিঠা আমাৰ ল'ৰা ছোৱালীয়ে চিনিয়েই নাপায় মই কিন্তু এইবোৰ মানে মাজে মাজে ল'ৰা ছোৱালীবিলাকক খুৱাই থাকোঁ ঘৰৰ মানুহখিনিক খুৱাওঁ এয়া দেখিছে নহয় এয়া মাজে মাজে মই খাই থাকোঁ এয়া পিঠা আৰু এয়া এই পিঠাটো কোমল চাউলে বনালে ইয়াৰ কোমল হৈছে কিন্তু বৰা চাউল আৰু খালি চাউল আধা আধা দি বনাব পাৰি তেতিয়াও ধুনীয়া কিন্তু অকল খালি চাউল হ'লে খাবলৈ বেয়া হয় টান হয় পিঠাটো এই পিঠাটো দেখিছে এইটো মই সিজি গৈছে চাওক এইটো মই এনেকৈ কাটি পেলাই দেখা দিছে দেখিছে গৰম হৈ আছে দেখিছে না কেনেকৈ মই সিজি গৈছে যে ভিতৰত ধুনীয়াকৈ সিজিছে কাৰণ কোমল চাউল যে ভাল হয় বেছি খালি চাউল মিক্স নাই যেতিয়া সেইখিনি পিঠা ধুনীয়া হয় আৰু আপোনালোকে এনেধৰণে বনাব আৰু এই ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাব কমেণ্ট যোগে কমেণ্ট কৰিলে ভাল লাগে আৰু আপোনালোকে ভাল পালে নে বেয়া পালে এইটো ভাল লাগে জানিলে আৰু এনেধৰণৰ থলুৱা পিঠাবোৰ বনাবলৈ বনাই আপোনালোকে ঘৰত খোৱাব আৰু এতিয়া এনেও ঘৰৰ চাউলেৰে পিঠা চিঠা বনাই খাব লাগে ঘৰতে এয়া দেখিছে নহয় এয়া ভিডিঅ'টো চাই যদি ভাল পালে লাইক এটা কৰি দিবলৈ নাপাহৰিব আৰু চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব তেতিয়াহে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে পোনপ্ৰথমে পাব এয়া দেখিছে নহয় ধুনীয়া হৈছে এনেধৰণে বনাই খাব সকলোৱে ভালে থাকক মংগল ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা কৰিছোঁ সকলোৱে ভালে থাকক আমিও ভালে থাকোঁ আৰু এই মাই মৰকৰ পৰা সদায় হাত সাৰি থাকিবলৈ সকলোৱে চেষ্টা কৰক আজিলৈ আহক